हाय फ्रेंड्स, आज मैं आपनालोकर लगत शेयर करिम धनिया पातर चटनी। तो प्रथमते गोटे उपकरणखिनि याते भराइ लम। धनिया पात লৈ লৈছোঁ। धनिया पातखिनि ভালদৰে ধুই লৈছোঁ, বালি থাকিব পাৰে ন, ভালদৰে ধুই লৈছোঁ। আৰু লৈছোঁ নহৰু 2 ফটা, বহুত বেছি দিব নালাগে নহৰু। লৈছোঁ কেঁচা জলকীয়া, জ্বলাটো আপোনাৰ পৰিমাণ মতে যিমানখিনি জ্বলা খাব পাৰে। চাটনিত জ্বলা বেছি হ'লে ভাল লাগে, তথাপিতো আপোনাৰ হিচাপত। আৰু লৈছোঁ নেমু ইয়াতে চেপি নেমুৰ ৰসখিনি দি দিম। যদি জলফাই থাকে জলফাইও দিব পাৰে, মোৰ হাতত জলফাই নাই গতিকে মই নেমু চেপিয়ে দিছোঁ। আৰু পৰিমাণ মতে নিমখ, এইখিনি দি মই এতিয়া পেষ্ট কৰি ল'ম। আমাৰ পেষ্ট কৰা হৈ গৈছে। আৰু পেষ্টটো সদায় যেহেতু চাটনি হয় তাৰ কাৰণে সদায় মিহিকৈ কৰিব লাগিব, মিহিকৈ কৰিলে ভাল লাগে। তো মই বাউল এটাত লৈ লৈছোঁ। এনেকৈ হৈ গ'ল আমাৰ ধনিয়া পাতৰ চাটনি। ধনিয়া পাত স্বাস্থ্যৰ কাৰণে ভাল আৰু থাইৰয়ডৰ কাৰণেতো বহুতেই ভাল। তো ফাইনালি ৰেডি হৈ গ'ল আমাৰ ধনিয়া পাতৰ চাটনি। আপোনালোকে চাই থাকিব মোৰ চেনেল।